Hello guys, welcome back to my channel. Abdi khan sabhi bala se kono hope kare se abdi khan thumbnail ke sagina ahanishna hoy amakhan naga bacha non local ekta chukra bra kidnap kona lishna child trafficking ko bona apni han nijor bhabi lobi holibe naga bacha ke chukai kona tai Guwahati ke loi jawa amakhan video to pura viral ho gena ase itu laga opore kotha ko jabole ase de to thik ase shuru ko jabo ja acha itu naga bacha do ki tribe ase itu bina jane holibe tai naga ase Batam Bukri Jagada Tai Buha, to Taige Misa Misi Kota Guigana, Taige Chukagana, Train Brata Guwahati Luija Takishi. To Itu Taige Luija Takaita Buradu, put a drunk Hagana Komaitam, the Amahanaga Naga Chukrahan by Itu Bachago, Hudau di Gram, the two, a lot fishy digishi. Mane Gerberni Sector Lagidation, to Idunishna, Takan Palaki and Grow Kushaki to Bachage, Mane Chukagana Tai Luija Lasi. তো নাগোনা ইটো আমহানা নাগা চুকাবাটাকে হুদাহুদি কইগনা লাস্ট ডে গোহাটিকে তাদে লাগা পুলিশ খান লগে ইনকোয়ার কথা সদান কইগনা ভাল ইনভেস্টিগেশন যা লাগা ক্লিপ টু পুরা ভাইরাল হগনা আছে তো ইসর লাগা মরম ব্রা আজি তো আমহান ইটো কালপিতে টুর পাইছ এন্ড থ্যাঙ্ক ইউ সো মাচ ইটো চুকাহান মই গেস আইছ ইটো আপনি খান লাগা ভাল একটা ডিস ব্রা আমহান নাগা বাচ্চা তাই নহর রাস্তাকে যাওল থাকা নহর তাকে বিয়া একটা ইনসিডেন্ট হ্যাপেন হল থাকা বিয়েছে বলা হল আপনি খালি মান ভাল হইগেনা না কি ড্রাইভ আছে কি আছে নকবিনা নিজর মানুষ আছে মানে অ্যাকসেপ্ট করিনা আপনি খালি তাকে ভাল বা ডিমাপুরে পৌঁছাই দিবি কয় তো হলিছে হলি পৌঁছাইছ না পৌঁছা নাই তো না জানে হলি আপনি খালা দিস কানে হেডস অফ কোনা ফার্স্ট অফ অল মই ইউ জানাই দি আছে এই গোসা লাগি আছে এনা লা কেস আছে কি আই থাকিও গান এক্সিডেন্ট হলা কেস আইব কিডন্যাপ করা কেস আইব কিডন্যাপিং তো নাগাল্যান্ড কি নতুন হয়েছে দে ইটো মানুষ কোন আছে মই কব না পায়ে ছুটু বাজা আছে তো কোনবা ভাবি থাকিব এটো তো ছুটু বাজা লা গালতি আছে না আরে ইদা মই জাগে না 9 ইয়ার্স 10 ইয়ার্স ওলা বাজাকে ছুগা গেন মই লই যাও পাইও তো কি যে মানে তাহানু বিয়া ফাল না জানি তো বাচ্চা হ গানে আচ্ছা এটো কিডন্যাপ করনা কোন গব এটো আপনি মইকে সাই আছে বলে আপনি বিয়া দিস পর লই জানাই ঠিক আছে আপনি তাই লাগা আমা বাবাকে ইনফর্ম কইছেন করা নাই আপনি লা গালতি আছে আমা বাবাকে ভাল বা কথা আছে না কাপিন মে থাকি না কাম কোন লৈ যাব স্কুল পড়ন লৈ যাব না তাহান ফ্যামিলি মানুহ মঞ্জুর হৈ গিনা লৈ যালে তো এইটো আপোনাৰ গালতি নহয় হলি বি আপুনি ঘৰ মানুহ না জানে গিনা লৈ না যাইছে গলে তো জেল নহয় থানা বি নহয় নাগালা কাস্টমৰ লৈ হিচাপে ঠিক পানিশমেণ্ট দিব লাগে হ্যাঁ এইটো তো অভাৰ কন্ডিশনিং হলি বি গুছা লাগি আছে গাইছ মই ইনোসেন্ট একটা বাচ্চা কে মানুহ না লাইফ আছে তো কুত্তা বাচ্চা নহয় গৰু বাচ্চা নহয় লাগা বডি লা অৰ্গান খান সাপ্লাই গলে লৈ যাইছো বলা না কোনো না পাই তো উই নেভাৰ নো তো এনেকা লাগা আছে এইটো কাৰণে এইটো কিন্তু পানিশমেণ্ট দিব লাগে না এইটো কালপিতে মই লাগা ফেলে বাই না কৈ দি আছে তো কোৱা সময়ত অলপ গালি কৈ দিলে মাফ কৰি দিবি আচ্ছা এতিয়া কথাটো বেছি কৈ যাব দে মই বেছি কথা পাব কৈ দিছোঁ দিবি পইলা কেনেকা কিডনেপ কৰা আছে না এইটো বাচ্চা লাগা কথা কি কৈ আছে তাই লাষ্ট কালপিত আৰু পুলিচ খান তাহান কেনেকা কথা কৈ আছে তাৰ ছোট এটা ক্লিপটো ভাইৰেল যাই আছে কোনোবা কোনোবা নেদেখা মানুহ বি থাকিব তো পইলা এইটো ক্লিপ চাই কিনে আমাৰ আৰু লগ পাব দে अभी खुद खा के सो रहा है हाँ ये बच्चा दरवाजा में ऐसा करके बैठ रहा था तो हम पूछा इसको माँ बाप कहाँ घर है इसका दिमापुर में घर है बोला ये नागा आदमी है बोला और ये वो ये भी दिमापुर में रहने वाला आदमी है इसको क्यों लेके आया तू ये बोला गुवाहाटी में ले जाएगा बोला नहीं आया उसको वो आया है
क्या बताया माती से ताई तो के माती से ए बोला इसको बोला गुवाहाटी में ले जाके अच्छा अच्छा जगह दिखा सर ये तो बच्चा है ना ये तो अभी तक भी इसका दिमाग तो नहीं बैठा है इसको क्या मालूम होगा सर गुवाहाटी में ना ये तो बच्चा है सर देखो इसको बच्चा है सर इसको इसको दिमापुर में भेज दो सर यही चाहता हूँ मैं इसको दिमापुर में भेज दो दिमापुर तू दिमापुर जाए जब दे दिमापुर में जाने का है सर इसको दिमापुर में भेज दो यही है थैंक यू तो गाइस फाइनली अमान क्लिप साइको तो मुझे तो क्लिप सान इसलिए आपने क्या लगा फिशी लगेशन लगाना है अमी सेमी ब्लॉग्स के तो बीच एक तो फिशी लगी ऐसे दे के लिए तो मानो तो मने एकदम कंफ्यूशन सोन दे एज इफ लाइक ता एकु नकुआ निशा ता इना प्रिटेंड को लगा वॉइस क्लिप तो अमान हुलो पाई शे तो मुझे कुआ निशना इधर कल्पित मानो लगा फुली रॉन्ग ऐसे दे के लिए मने छोटू बच्चा इनोसेंट बच्चा ऐसे তো তাই কি মিছা মিছি কথা কৈ না ফাচলা দিনা জাগা দেখা কৰোঁতে বাচ্চা খান হোৱাৰ কাৰণে তাহান কিন্তু ফিউচাৰ লগা ঠচ খান ইমান নাই তো ঘৰ মানুহ কিনা কৰিব তাই কিনা কৰিব এইবিলাক ভাৱনা নহয় না বাচ্চাটো তাইকে ফল' কৰি গৈ যাইছে এইটো হোৱাৰ নিচিনা তাইকে অলপমান নাহৰ ৰাস্তাকে লৈ যাম আমাৰ নাগা চুগান বাচ্চা কাৰণে খুচি পাইছে আৰু পুলিচ খান কিন্তু মই খুচি পালা কথা এইটো জনাই দি আছে আচ্ছা আমাৰ খান নাগালেণ্ড কি এনেকুৱা লাগি আছে বিশ্ব ওলাই আছে তো হয় চাইটা নাগা খেলি আছে ক'ব টেম্পটেশ্যন আছে এইটো ক'ব বাইবেলৰ টাৰ্ম হিচাপে কৈ হলিবি না কেতিয়াবা তো আমাৰ হাতে বিশেষ এটা কিয়াৰলেছ আছে মই ক'ব মানে কিমান দিন ভিৰিয়েশ্যন চাই আছে আমাৰ বাবা আপুনি লাভ বাচ্চাখানকে আপুনি খান ভাল ভাল কাউন্সেলিং দিয়ে নে নাদে ছুটো বাচ্চাকে আপুনি খান আমাৰ না ইণ্ডিয়া লগা ল' হিচাপটো আমি কৈ দিওঁ চাইল্ড লেবাৰ নকৰি নকৰি কৈ হ'লে বেছি দেখিও ছুটো বাচ্চাখান 9 years 10 years অল্ড বাচ্চাখান ক'ত ক'ত জেগালে ডমেষ্টিক হেল্পৰ কাৰণে পঠাব মাৰিছে লা কে এছ এছ পি ওলাই আছে না এইটোখনতো বেছি কমন হৈ আছে আমাৰ এনেকুৱা থাকিলে নহ'ব আমাৰ লাইটো মাইণ্ড ছেট চেঞ্জ কৰিব লাগিব দে মাইণ্ড ছেট চেঞ্জ কৰিলে আমাৰ আগলৈ যাব পাৰিব নহ'লে এনেকুৱা লাগে কেচেছ আহি থাকিব তো এইটো কাৰণে মই অলপ ছোটো এটা ষ্টেপ ক'বলৈ মন যায় আপুনি চবতে কাজেছ কি কাৰণে এনেকুৱা লগা কেচেছ ওলাই এইটো নিচিনা লগা কেচেছতে কেনেকুৱা আমাৰ ষ্টপ কৰিব লাগে এইটো ছেমি ব্লগছলৈ অলপ ছোটো এটা উইজডমহে কবি মানে দিমাগ পৰা মই অলপ কৈ চাব তো কোৱা সময়ত গাল্টি কৈ দিছে গ'লেতো মাফ কৰিব কিনা এডভান্স কৈ দিয়া আছে আচ্ছা কজেছ লগাৰ ওপৰতে কথা কৈ যাব কিলে এনেকুৱা চাইল্ড ট্ৰাফিকিং হেন নহ'লে বাচ্চাখান কিডনেপ কৰা লাগে কেচেছ ওলাই না নম্বৰ ফাৰ্ষ্ট পইণ্টে পভাৰ্টি দুখ হোৱাৰ কাৰণে চব ফেমিলিটো আপুনি লা ফেমিলি নিচাবি নাই দিয়ক মই লা ফেমিলি নিচাবি নাই দিয়ক কোনোবাটো খাও লগা চাউল পোৱা নাথাকান তাক পি আছে বস্তি বস্তিতে না আৰু কোনোবাটো খালি দুখ হোৱাই নহয় না কাম গ'লেও আলচিখান বি থাকে এইটো কাৰণে দুখ থাকে তো কেতিয়া দুখ পাব এইটো বাচ্চাখানটো মূৰা লাভটো নিজৰ লগা আমাৰ বাবা বি মোলা বাচ্চা বাচিলে হৈছে লগা এটা ইণ্টেনশ্যন থাকে কেলে মানে আমাৰ বাবা কিমান দুখ হ'লিবি না নিজৰ লাভ বাচ্চাকে মৰম কৰা না কোন কিবা মৰম কৰিব নাপায় আৰু নিজৰ নাখাইলি বি আমাৰ বাবা লাভ মন বি এনেকুৱা আছে কি বাচ্চা খাইলে হৈছে তো এইটো নিচিনা পভাৰ্টি দুখ পাওয়ার কারণে মানুষখান কত কত লাগা মানুষখান আহিলি তাহান বাচ্চাখানকে ভলেন্টারি দি দে কি আচ্ছা ঠিক আছে লই যাবি কিন্তু নিজৰ পালিব নাপার কারণে না তো ইনার টাইম দে চাইল্ড ট্রাফিকিং ইটালা নিচিনা কেসেস ওলাই থাকে তো কিন্তু মানে আচানক লগ পাওয়া মানুষকে বিশ্বাস করে দে না তো তাহলে কথাটো ভাল আছে তো এইটো কারণে কথার নিচিনা মন দিয়ে ভাল হব না বাচ্চাখান ইনার ভলেন্টারি দেওয়া টাইম এই বাচ্চাখান নহওয়া নহওয়া রাস্তাকে যাই এইটো বাচ্চাখান কিডনেপিং লাগা কেসেসটো এনেকা বেশি চান্স আছে এই গোনা নম্বর ফার্স্ট পয়েন্টে পভাৰ্টি দুখকে মই এইটো ব্লেম কৰি আছে নাম্বাৰ টু লেক অফ এডুকেশ্যন জ্ঞান নাই দিয়ক না ফিউচাৰটো কিনা হ'ব এইটো লাগে ভাল আছে না নাই এইটো বিয়া আছে না নাই গুণা জ্ঞান নাই তো লেক অফ নলেজ কাৰণে বি এনেকুৱা কেচেছটো আহে গুণা মই এইটো বি আপুনি সেনেকৈ ছেকেণ্ড পইণ্টছ কাৰণে আপুনি সেনেকৈ শুনাই দি আছে থাৰ্ড পইণ্টছটো হৈছে এডপশ্যন না ক'ত ক'ত জেগা দে ফৰ এক্সাম্পল আউট অফ ইণ্ডিয়া হ'বি ইণ্ডিয়াৰ লগা বাহাৰো হ'বি নহ'লে উইদিন ইণ্ডিয়া হ'বি কোনোবা বাচ্চা নথকা খান থাকিব নহ'লে কোনোবা বাচ্চা লগা খান থাকিব কোনোবাটো ডমেষ্টিক হেল্পৰ কাৰণে বাচ্চাখান লাগি থাকিব কি হয় তাতে কোৱাৰ নিচিনা এডপশ্যন কাৰণে মান লগা বাচ্চা পালোঁ কাৰণে এইটো লগা কেচেছ দিবি এনেকুৱা হৈ এইটো কাৰণে বেছি হৈচাৰ হ'ব লগা তিনিটা পইণ্টছ মই এইটো কৈ দিয়া আছে এইটো কাৰণে আপুনি খান ভাল ভাল হৈচাৰ ভুলে কাৰণে আৰু আমাৰ বাবা বি নিজৰ লগা বাচ্চাকে ভাল ভাল মনিটৰ কৰিব লাগে মনিটৰটো খালি চাই চাবি কোৱা নহ'লে তাহানকে এডুকেশ্যন বি দিবি ৰাস্তাকে
ना स्ट्रेंजर मान लोग पाला हाथ पर पैसा खुशी ना लुभी कभी बच्चा तो मेरे मलाम आवे मुझे कोई थकी थे लोबले तो बिशी मोन थके से मेरे लोग से ना मानो खान पैसा दिला लुभी अमाला कोठा याद थकी थे तो मुझे ना लुए रो बच्चा तो मेरे इन्हें भी चॉकलेट स्विस कंडो खाओ ले मोन थके तो इधर निश्चित मानो खान दिले तो खाओ ले मोन थके तो बोले अमाला एडवाइस याद थके तो आज कल तो मानो खान पैसा भी धले खुशी खुशी ना जाना मानो खान लगा ना खा भी पाता इतु लगा भावना अब मुझे बच्चा तो दे খাওলে দিবি মন হাতটো যাওলে মন হলিবি আমালা কথা ইয়াত আহে না মই তাহান কি দিছে তোকে মই হাতটো না যায় কিলে আমালা কথা ইয়াত থাকি আমাকে ফুই লাগে তাই অসরে না থাকিলিবি তাই দেখিলে কি হব না ইদু নিছনা আমার বাবা কিমান জন সাইজ নিজলা বাচ্চা হয় আজিকালি তো 21st century আছে দুনিয়া পুরা চেঞ্জ হয়ে আছে এডভান্স হয়ে আছে বাট স্টিল দেন ছোটো মুটু একটা ঘরে আপনি এডভাইস করবা আপনার বাচ্চার লাইফ দি বাঁচাওলে চান্স আছে এইটো কাৰণে আপুনি এখন এই এইটো ছাৰ দিব নহয় দেই বেছি ইম্পৰ্টেণ্ট আছে দুনিয়া কিমান এডভান্স হৈছে এইটো নিচিনা দুনিয়া বিয়াবি হৈ আছে কাৰণে ঘৰতেহে আমাৰ বাবা আপুনি এখন ডিউটি আছে নিজৰ না বাচ্চাকে কেনেকুৱা মানুহ লগা ওচৰে তাহান বিহেভ কৰিব লাগে কি চিজ নাখাব লাগে কি চিজ খাব লাগে কেনেকুৱা লাগ চিটুৱেশ্যনকে আপুনি এখন হুচিয়াৰ হ'ব লাগে এইটো খান বি কৰিলে বেছি ভাল আছে কোনা ফাৰ্ষ্ট অফ অল চেমি ব্লগছ বা আমাৰ বাবা স্পেচিয়েলি মই চাই থকা আপুনি চবকে মই ৰিকুৱেষ্ট কৰি আছে এতিয়া নেক্সট ভেৰি ইম্পৰ্টেণ্ট এনেকুৱা লগা চাইল্ড ট্ৰাফিকিং নহ'লে কিডনেপিং আমাহান কেনেকুৱা প্ৰিভেণ্ট কৰিব কেনেকুৱা ষ্টপ কৰিব এইটো মোৰ ক'বলৈ আছে এইটো কাৰণে স্কিপ নকৰা ভাল বহু শুনিবলৈ কাৰণে আপুনি চবকে ৰিকুৱেষ্ট কৰিছে নম্বৰ ফাৰ্ষ্ট পইণ্টে আছে স্প্ৰেড এডুকেশ্যন আগতে মই অলৰেডি কৈছিলোঁ আমাৰ বাবাহান কিমান জন মোকে চাই আছে আপুনি লাভ বাচ্চাকে জ্ঞান দিব লাগে দেই এইটো বিয়া আছে এইটো ভাল আছে ইফালে নাযাব লাগে ইফালে যাব লাগিব আপুনিহান কৰিলেহে বাচ্চাখান ফিউচাৰতে এনেকুৱা লগা চিটুৱেশ্যন আহিলে তাহান নিজকে বাচ্চাকে না এনেকুৱা লাগে এচিষ্টেণ্ট নাফাচিবলৈ তাহানকে ইয়াত দিলাই দিব লাগিব না আমাৰ বাবাকে ৰেছপনচিবিলিটি মই এইটো ফাৰ্ষ্ট অফ অল এইটো কৈ দিয়া আছে ছেকেণ্ড পইণ্ট হৈছে ষ্ট্ৰিক্ট লজ টু প্ৰিভেণ্ট এনেকুৱা লগা চিটুৱেশ্যন নাহিবলৈ কাৰণে এন জি অ'ছ হবি নহ'লে কি এছ'চিয়েশ্যন হবি ষ্ট্ৰিক্ট ৰুলছ বনাব লাগে এনেকুৱা হৈছে বুলিতো কালপিট খান বি এনেকুৱা লগা কেছেছ ইনডাল্জ নোহোৱা তাৰমানে তাহান ফুৰি লাগিব এই এইটোখন লগতে কৰিলেতো মই এনেকুৱা ফাঁচোঁ তো তাহান লগা লোটো খাতৰা আছোঁতো এনেকুৱা কৰিলেতো দিগদাৰ আছে স্পেচিয়েলি নাগা বাচ্চাখন লওঁতেতো আমাৰ নাকৰ লাগিব না তাহানকে একদম ভয় আহি যাব এইটো কাৰণে এন জি অ'ছ হবি ষ্টুডেণ্ট বডি হবি এনেকুৱা লগা ৰুলছটো এডপ্ট কৰিলেতো বেছি একটা ভাল হ'ব না মই এইটো কৈ আছোঁ কেলে মানে সদায় পুলিচ লগা কেছ কৰিলেতো পুলিচখন বিয়া আছে পুলিচখন লগা কেছেছটো ছুটি মুটি হৈছে কোৱা নহয় হ'লে পুলিচ কেছ কৰিলেতো আচ্ছা না হ'লেবি এন জি অ'ছ খান লগা নহ'লে কিবা একটা ল' বা এনেকুৱা পানিছমেণ্ট গ'লে একদম ভয় থাকি যায় এইটো কাৰণে ভাল লগা ষ্ট্ৰিক্ট এটা লবি বেছি এটা ইম্পৰ্টেণ্ট আছে কোনা ছেকেণ্ড পইণ্টছে মই এইটো কৈ দিয়া আছে ইয়াৰ নেক্সট ডে আছে এনকাৰেজ বিজনেছ নট টু ডু চাইল্ড লেবাৰ বেছি জেগাতে মই আগতে অলৰেডি কৈছোঁ এইটো নিচিনা ক'ত ক'ত জেগাতে বিজনেছ চেণ্টাৰতে ছোটো মোটো বাচ্চাখান পোৱালি কাৰণে কবি কি কাৰণে কবি আমাৰ নাগালা বাচ্চাখানটো আমাৰ এনকাৰেজ নকৰিব চাইল্ড লেবাৰ কাৰণে কেতিয়া চাইল্ড লেবাৰ কৰা শুৰু হ'ব তাতে দুচৰ দুচৰ মানুহ লগ পাব মানে তাইকে কি ফিজিকেল হাৰাছমেণ্ট বি পাবলৈ চান্স আছে এট দ্য চেম টাইম এতিয়া লাগে কিডনেপিং কেছেছ বি বেছি চান্স আছে এইটো কাৰণে চাইল্ড লেবাৰটো আমাৰ ইণ্ডিয়া ল' হিচাপে যিটো ইলিগেল আছে হ'লে বি আমাৰ বেছিভাগ নাগালেণ্ডে ক'ত ক'ত জেগাতে বাচ্চাখান বেছি কাম কৰে আমাৰ দেখুৱাব পাৰে এইটো কাৰণে আমাৰ চবেই এইটোকে এনকাৰেজ নকৰিব আমাৰ চবেই এনেকুৱাখান দেখিছে ক'লে আমাৰ বি এডভাইচ দি কিনা নহ'লে এইটো বিয়াৰ ৰাস্তা আছে এনেকুৱা নাকৰ লাগিব না আমাৰ চামজাইলেও হ'ব না এইটো কথা কৈ দি আছে তো গাইজ কোৱাৰ নিচিনা কথাটো ক'বলৈ বেছি আছে হ'লিবি স্পেচিয়েলি মই আজি এনেকুৱা কিডনেপ কৰা লগা এইটো বাচ্চাকে লৈ যোৱা লগা ওপৰতে মই দেখি কিনা অলপ মুড অফ হৈ দিছে কেলে মানে আৰে এইটো বি কি হিচাপ আছে বাচ্চাকে চালেতো মানে তাই বি কনফিউজন ষ্টেজ হৈছে তাই ক'ত যাই আছে ক'ত নাযায় এইটো বি নাজানে না আচানক তাই ভিডিঅ' লগা নাই তাই বি ভয়টো খাইছে বোলা হ'লিবি এইটো মানুহকেহে তাই ভয় নালাগি কিনা না তাইকে লৈ যোৱা মানুহকে অলৰেডি ড্ৰাং আছে তাই নিজকে বি তাই চাব নাপায় তো বাচ্চাকে তাই কেনেকৈ চাব এট দ্য চেম টাইম এইটো বাচ্চা বি অলপ জলদি জলদি তাই ট্ৰাষ্ট কৰি লৈছে তো তাই বি একদম ইনচেণ্ট বাচ্চা হোৱাৰ কাৰণে একো নাজানি কিনে ট্ৰাষ্ট হোৱা হ'ব তো বাচ্চালা গাল্টি আছে আমাৰ নাকো দেই ডাঙৰ মানুহ কোন আছে তাইকে কোন লৈ যাইছে এইটো মানুহ লাগ গাল্টি আছে তাই বা ফাৰ্ষ্ট টাইম লৈ যাইছে এট দ্য চেম টাইম তালা ফেমিলিখন এৱেৰ নকৰিলে লৈ যায় হ'ব না মই হোপ কৰি আছে তো কোৱাৰ নিচিনা কোন কালপিট আছে এইটো মানুহকে ল' লগা হিচাপে পানিছমেণ্ট দিব লাগে কোনা মই এইটো কৈ দি আছে আৰু কোৱাৰ নিচিনা আমাৰ বাবাখান ভিউৱাৰ্ছখিনি কিমানজন চাইছে এনেকুৱা কেছেছটো বেছি উঠি আছে দেই এইটো কাৰণে আপুনি চবেই নিজৰ লগা বাচ্চাখান নহ'লে নিজৰ লগা খৰচ নেবাৰখন শুনিবি বাহান চবকে একটা এনেকুৱা প্ৰপাৰ এডুকেশ্যন দি কিনা নিজৰ লগা বাচ্চাকে কোনো ৰাস্তাকে যাই আছে এইটো ভাল বা চাইজটো ভাল হ'ব এনেকুৱা লগা কেছেছ নাহিব না আজি লগা এনেকুৱা ইঞ্চিডেণ্ট হোৱা এইটো লগা একটে চেমি ব্লগছ পৰা কনডেম কৰি না
aman sub naga manuhan hoshar thakine bhule gona etu kotha koina aji laga video bi khatam kori ase next video ko lok pao till then take care stay safe and god bless you all.